যদি বন পোৱা ঘূৰি আহিব লাগিব এনে কৈছে গুড মৰ্নিং কি খবৰ মই এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি মই ৰাতিপুৱাৰ পৰা ব্লগটো আৰম্ভ কৰি দিছোঁ আমাৰ যে মাইকী মানুহবোৰ ৰাতিপুৱাৰ পৰা কিমান কাম থাকে ন চুলি কচা ফনিয়াই মেলি দিনটো আৰম্ভ কৰি দিছোঁ আৰু আজি ৰাতিপুৱাতে আলহী আহিলে মোৰ পিছে বিয়া হোৱা 1.5 বছৰে হ'ল কিন্তু এতিয়া নতুন বোৱাৰী চাবলৈ মানুহ আহিয়ে থাকে মাজে সময়ে ভাল লাগে ন এনেকুৱা মৰম হেঁপাহবোৰ দেখিলে আলহী খুৱাই বুৱাই বিদায় দিয়াৰ পিছত নিজৰ কাৰণে ব্ৰেড টোষ্ট কৰি লগতে হলিক্স একাপো লৈ লৈছোঁ মই পিছে চাহ নাখাওঁ তাৰ বাবে হলিক্সে খাইছোঁ আজিৰ দিনত নিউট্ৰেলা ভাজি অকণমান বনাওঁ বুলি ভাবিলোঁ সব কাটি কুটি এতিয়া তেল দি তাত নিউট্ৰেলা ফ্ৰাই কৰি আছোঁ কেতিয়াবা এনেকৈ শুকান ভাজি অকণমান খাবলৈ মন যায় ন দিনত প্ৰথম নিউট্ৰেলা কেইডোখৰ মই ভালদৰে তেলত ভাজি লৈছোঁ তাৰপিছত আলু কেইডোখৰ ভাজি লৈছোঁ পিঁয়াজ পিছে মই পিছতহে দিছোঁ দেই আগত পিঁয়াজ কেইডোখৰ দি দিলে বেছি সিজি যায় সেইকাৰণে মোক খাই ভাল নালাগে আগত যে ভাজি থৈছিলোঁ নিউট্ৰেলাখিনি এতিয়া গোটেইখিনি একেলগে দি পেলাই মিক্স কৰি তাৰ ওপৰত মই নিমখ দিছোঁ আন্দাজমতে আৰু অকণমান মছলা দিম মইতো মিট মছলা দিছোঁ অকণমান দি দিছোঁ অকণমান দি থোৱাৰ পিছত ভাজিখন হৈ গ'ল এতিয়া ভালদৰে বাতিত উলিয়াই লৈছোঁ কেতিয়াবা এনেকৈ শুকান ভাজিকণ খাই ভাল লাগে ন দুপৰীয়া ভাত খাবৰ হ'ল আৰু মই বোলো কাঁহীখনো সজাই লওঁ ভাজিখন বনোৱাৰ পিছত লৰালৰিকৈ চিকেন অকণমানো বনাই ল'লোঁ ভাত পানী খাই আজৰি হৈ মিষ্টাৰে ক'লে ব'লা ক'ৰবাত ওলাই যাওঁ তাতে আজি দেওবাৰ পটপট ওলাই লৈছোঁ ইমানেই বেছি গৰম পৰিছে একদম গৰমত উপায় নাই কিন্তু যেতিয়া ফুৰিব যোৱা কথা কয় আমাৰতো জানেই মাইকী মানুহবোৰ কোনে পায় ক'ত যাওঁ কি কথা বলকচোন চাই যাওক ইমান ধুনীয়া কৰিছে ন বতৰটো ফাইনেলি ওলাই আহিলোঁ গৈতো আছোঁ কিন্তু আজি দেওবাৰ বুলি যে বন্ধ পাওঁ নে খোলা পাওঁ সেইটোহে ইমান মানে কনফাৰ্ম হোৱা নাই আমি মিষ্টাৰে কৈছে যদি বন্ধ পোৱা ঘূৰি আহিব লাগিব এনে কৈছে বাৰু গৈ চাওঁচোন বন্ধ পাওঁ নে খোলা পাওঁ খোলা পালে হয় দেই বতৰটো বহুত ধুনীয়া কৰিছে আৰু চাবচোন ওলাই আহিলে যে বতৰটো অলপ এনেকুৱা মুকলি কৰিলে ভাল লাগে ন বৰষুণ এজাক বেছিকৈ দি দিলে বা বেছি ৰ'দ এজাক দিলেও ভাল নালাগে আজি বতৰটো বহুত ধুনীয়া কৰিছে ফুৰিব যোৱা বতৰ কৰিছে আজি এই ধুনীয়া বতৰটো উপভোগ কৰি আমি আহিও পালোহি সদায় আহিম বুলি ভাবি থকা জেগাডোখৰ স্বৰ্গদেউ চাওলুং চুকাফা সমন্বয় ক্ষেত্ৰখন আজি চাব আহিলোঁ ৰ'ব দিয়ে টিকেটো কাটি লওঁ আৰু চাওকচোন ভিতৰৰ পৰিৱেশটো ইমানেই চাফা ইমান ধুনীয়া হয় মই যে গছজোপা চুই আছোঁ কৃষ্ণচূড়া গছ বুলি ক'লে মই ৰৈ থাকিবই নোৱাৰোঁ বহুত ভাল পাওঁ জানেনে আৰু চাওকচোন যিমানেই ভিতৰলৈ গৈ আছোঁ পৰিৱেশটো আৰু সুন্দৰ দেখি গৈ আছোঁ ইমান ধুনীয়া লাগিছে চবফালে ময়ো গোটেই পৰিৱেশটো উপভোগ কৰিছোঁ লগতে আপোনালোককো দেখাইছোঁ আৰু এইজনে হৈছে অসমীয়া জাতিৰ পিতৃপুৰুষ স্বৰ্গদেউ চাওলুং চুকাফা চাওকচোন তেওঁ প্ৰতিমূৰ্তিটো ইমান ধুনীয়াকৈ ইয়াত বনাই থৈছে ইমান ধুনীয়া লাগিছে ইয়াৰ পৰা গোটেই পৰিৱেশটো চবফালে সেউজীয়া চবফালে গছে ভৰা আমিও ইয়াত অকণমান দেৰি গোটেই পৰিৱেশটো উপভোগ কৰিলোঁ অকণমান দেৰি বহিলোঁ সেইডোখৰ জেগাতে আৰু ইয়াত দেখিছেনে এখন পাৰ্কো থৈছে আৰু এখন মিউজিয়ামো আছে সময়টো কোনফালে পাৰ হৈ যায় ধৰিবই নোৱাৰি মই ভাবিলোঁ অকণমান ৰাতি পৰিৱেশটো দেখাই দিওঁ আপোনালোকক
আমি চাওঁতে কোনফালে ৰাতি হৈ গ'ল ধৰিবই নোৱাৰিলোঁ। আৰু ইয়াত চাওকচোন, ৰাতি লাইট জ্বলি যোৱাৰ পিছত ইমান ধুনীয়া লাগিছে তেওঁৰ প্ৰতিমূৰ্তিটো। পিছে যোৱাৰ আগতে কৈ থৈ যাওঁ, এইখন দেওবাৰ নহয়, সোমবাৰহে বন্ধ থাকে। ইয়াৰে কৰ্মচাৰী এজনক সুধিলত গম পালোঁ এইখন সোমবাৰহে বন্ধ থাকে। আপোনালোকেও যদি চাবলৈ বিচাৰে আহিব পাৰে। আজি দেওবাৰটো সঁচাকৈ বহুত স্বৰ্গদেউ চাওলুং চুকাফা ভ্ৰমণ ক্ষেত্ৰখন বহুত বেছি ধুনীয়া হয়। আপোনালোকক মই যিমানখিনিলৈকে পাৰিলোঁ দেখাবলৈ চেষ্টা কৰিলোঁ, কিন্তু মিউজিয়ামখনৰ ভিতৰত ফটো আৰু ভিডিঅ'গ্ৰাফী কৰিব নিদিয়ে, সেইকাৰণে তাত কৰা নহ'লে। বাহিৰৰ পৰাই অকল মিউজিয়ামখন। আপোনালোকৰ ভিডিঅ'টো চাই যদি ভাল লাগিলে লাইক, ছাবস্ক্ৰাইব এণ্ড শ্বেয়াৰ কৰি দিব। আৰু এটা নতুন ভিডিঅ'তে পুনৰ লগ পাম। আজিলৈ আহিছোঁ, বাই বাই।